নমস্কার, গছ থাকিলে পানী থাকিব, এই বিশ্ব পৰিৱেশৰ দিনটোত বেছিকৈ উচ্চাৰণ কৰা হয় এই বাক্যষাৰি। ঠিকেই, গছ থাকিলেহে মানুহ থাকিব, কিন্তু ভয়ংকৰ কথাটো কি জানেনে? মানুহ নামৰ জন্তুবিধ থাকিলে কিন্তু গছ বাচি নাথাকে। পৰিণতি কি হবলৈ গৈ আছে ভাবকচোন। এই ধৰা ধামৰ বুকুত ক্ৰমশঃ তৰোত্তীৰ্ণ ৰাস পাবলৈ ধৰাত গোলকীয় উষ্ণতা বৃদ্ধি পাবলৈ ধৰিছে, ফলত হোমেৰ কুমেৰৰ হিম গলিবলৈ ধৰিছে, হিমালয়ৰ হিম গলিবলৈ ধৰিছে, তৰু তৃণহীন তকলা অভয়াৰণ্যৰ পৰা বন্য প্ৰাণী ওলাই বৃদ্ধি পাই ধৰিছে। মানুহ নামৰ জন্তুৰূপে সিহঁতক মৰিয়াই খপিয়াই নিধন কৰা হৈছে। এয়াই সভ্য গভ্য মানুহৰ অভব্য আচৰণ।